এইটো কি বস্তু ভূমিকম্প অহাৰ নিচিনা হৈছে যে এইটো একেটা বস্তু দেখোন টিমেলে এটা দেখোন দৌতি ক'ৰপৰা আহিলে আপুনি ধানকেইটা চাবলৈকে আহিলোঁ ভনীজনীয়ে পঠিয়াইছিলে দৌতিয়ে ভনীজনী পঠিয়াইছে ধান চাবলৈ আহিছে অঁ মই নদীৰ পৰা আহিছিলোঁ ঘৰৰ পৰা খেদিলে আকৌ বোলে ভনীয়ে পঠিয়াইছে ধান চাবলৈ ঘৰৰ পৰা খেদিলে ভনীহঁতৰ ঘৰত আছিলোহি সেয়া ভনীয়ে পঠিয়াইছিলে তাকো এইকেইটা কামেই নাই ছাগলীয়া ভয়েই নকৰিলে চৰাই আহি সিহঁতৰ গাতহে পৰিলে কাহ হৈছে নি দৌতি এয়া কাহ হৈছে অলপ চলপকৈ বিৰিটো খাই চাগে বিৰিটো নাখাওঁ নহয় নহ'লে ভাঙৰ চিলিম খাই নি নাখাওঁ নাখায় নাই অকণমান সেইটোহে দিওঁ দৌতিয়ে অকণ দেৰি আগতে ক'লে বজাৰলৈ গৈছিলোঁ বুলি এতিয়া আকৌ ক'লে ধান ৰখিবলৈ আহিছোঁ বুলি বজাৰৰ পৰা ঘৰলৈ গ'লোঁ ঘৰলৈ গৈ পেলাই আকৌ ভনীজনীয়ে বোলে ক'লে ভাতকেইটা খাই যা চাই লাগে সেয়া চাবলৈকে আহিলোঁ আৰু এতিয়া ইহঁতৰ কামেই নাইকিয়া হৈছে ভনীজনীয়ে এতিয়া বজাৰলৈ গৈছোঁ বুলি কৈছে আকৌ পথাৰলৈ আহিছোঁ বুলি কৈছে কিনো কৈছে দৌতিয়ে দেই দৌতি খেলি মেলি হ'ল নি ঠিক নাই নাই ঘৰলৈ গৈ আকৌ আহিলোঁ আৰু পাহৰি যোৱা নাইতো দৌতিয়ে মেমৰি লছ নাই হোৱা নহয় তাৰমানে দৌতি দৌতি বয়স নাই হোৱা ইমান ডেকাই হৈ আছে দৌতি কিমান হ'ল বয়স 75 বছৰ 60 বছৰতে চৰকাৰে দেখোন ৰিটায়াৰ দিয়ে মানুহক মানুহ পাহৰে 60 বছৰ বয়সতে দৌতি 70 বছৰ বয়সলৈকে পাহৰা নাই বুলি কৈছে অকণমান দেৰি আগতে ক'লে বজাৰলৈ যাওঁ বুলি আকৌ এতিয়া কৈছে কঠীয়া ৰাখিবলৈ আহিছোঁ মেমৰিটো গৈছে চাগে অলপ চলপকৈ বুজিয়ে নাপাওঁ নহয় এইবোৰ আগৰ দিনৰ মানুহ আৰু দৌতি কিন্তু কঁকাল ঠিক আছে পোন হৈ আছে ফিটফিটীয়া নক'বই আৰু কঁকালটো সেইদিনাখন পৰিলোঁ টিউবৱেলৰ পাওঁতে বিষ একদম বেকাৰ কৰিব নোৱাৰি সেইকাৰণে পোনকৈ থাকিবলগীয়া হৈছে আৰু পূজাও হ'ব নোৱাৰি টানি টানি ধৰে দৌতিৰ ল'ৰা ছোৱালী কেইটানো ছোৱালী এজনী আছিলে তাৰপৰা ল'ৰা এটা ল'ৰাটো খেদিলে তাৰপৰা ছোৱালীহঁতৰ ঘৰত এমাহমান থাকিলোঁ ছোৱালীজনীও খেদিলে সেইকাৰণে ভনীহঁতৰ ঘৰতে আছোঁহি আৰু ভনী কেইজনীনো ভনী এজনীয়ে ভনীয়ে মৰম কৰিছে মৰমনো কি আৰু ভনীৰ ল'ৰা ছোৱালী নাই নি ভনীৰ ল'ৰা এটা ল'ৰাটোৱে চাকৰি কৰে গুৱাহাটীত আছেগৈ জোঁৱাই জোঁৱাই আৰু ঘৰতে থাকে হাজিৰা মাজিৰা কৰে চাকৰি কৰা বাপেকক নোখোৱাই নে জোঁৱাইকে আপোনাৰ জোঁৱাই ল'ৰাটো ইমান বেয়া নে আপোনাৰ ভাগিনটো দেউতাকক নেচাই নে সি চাকৰি কৰিছে নাই গৈছেহে এমাহমান হৈছেহে বোলে হেৰি গৈছেহে এতিয়া এটা হেৰি পাইছে বোলে পইচা এমাহৰ কি কৰে আৰু দিয়ে নে নিদিয়ে আমিতো নাজানো